যিটো ধামা দিছে কেন্দ্ৰ বিজেপিৰ যি বাজেট ইয়াতো ধামাকা হ'ব অসমৰ ৰাইজে নোপোৱা আমি নিশ্চয় বিভিন্ন উপহাৰ পাম ছাৰ্ভিকেল কেঞ্চাৰ মহিলাৰ যে হয় কিমান আমাৰ মহিলাৰ মৃত্যু হয় কিমান ছোৱালী আমাৰ মৃত্যু হয় এই সৰু কথাও আগত কংগ্ৰেছৰ বা অন্য কোনো দলে কেতিয়াও চিন্তা কৰা নাছিল মই সামান্য এটা কথা ক'লোঁ ডাঙৰ ডাগৰবোৰতো মই নকওঁৱেই আজি সেই সেই কথা সৰু কথাও ছোৱালীসকলকো বচোৱাৰ কথা চিন্তা কৰিছে এই এনেধৰণৰ সৰু সু সূক্ষ্মৰ কথা চিন্তা কৰা যি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃবৰ্গ আজি এই ভাৰতীয় জনতা পাৰ্টীৰ নেতৃবৰ্গ কেন্দ্ৰীয় চৰকাৰৰ পৰা যিটো আমি উপহাৰ পাইছোঁ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আমাৰ যি চৰকাৰ ৰাজ্য চৰকাৰৰ ইয়াত আমি সুন্দৰ সুন্দৰ উপহাৰ পাম খুব ভাল বাৰ্তা আহিব মোৰ বিশ্বাস ভগৱন্ত মহাপুৰুষ গুৰুজনাই আৰু মা কামাখ্যাই আমাক আশীৰ্বাদ কৰিব আৰু অসমৰ বিকাশ হ'ব উন্নয়ন হ'ব আৰু অসমৰ শান্তি হ'ব আমি সেয়া সকলো অসমৰ ৰাইজে আশাৰে বাট চাইছে সেয়া অসমৰ ৰাইজে পাব চ' ৰাজীৱ ভৱনত মহিলাক অপদস্থ তেওঁলোকৰ জ্যেষ্ঠজনক সন্মান নকৰা আৰু আপোনালোকে মাৰপিটৰ কথা কৈছে কংগ্ৰেছক কংগ্ৰেছে মানুহে বিচৰা নাই আজি ৰাইজেতো বিচৰা নাই ৰাহুল গান্ধীৰ শ্ব'টো ফ্লফ হ'ল সেইকাৰণে যেতিয়া কংগ্ৰেছৰ মানুহে কংগ্ৰেছকে বিচৰা নাই তেতিয়া ৰাইজে ক'ত কংগ্ৰেছক বিচাৰিব যিটো ধামাকা দিছে কেন্দ্ৰীয় বিজেপিৰ যি বাজেট ইয়াতো ধামাকা হ'ব অসমৰ ৰাইজে নোপোৱা আমি নিশ্চয় বিভিন্ন উপহাৰ পাম ছাৰ্ভিকেল কেঞ্চাৰ মহিলাৰ যে হয় কিমান আমাৰ মহিলাৰ মৃত্যু হয় কিমান ছোৱালী আমাৰ মৃত্যু হয় এই সৰু কথাও আগত কংগ্ৰেছৰ বা অন্য কোনো দলে কেতিয়াও চিন্তা কৰা নাছিল মই সামান্য এটা কথা ক'লোঁ ডাঙৰ ডাঙৰবোৰতো মই নকওঁৱেই আজি সেই সেই কথা সৰু কথাও ছোৱালীসকলকো বচোৱাৰ কথা চিন্তা কৰিছে এই এনেধৰণে সৰু সু সূক্ষ্মৰ কথা চিন্তা কৰা যি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃবৰ্গ আজি এই ভাৰতীয় জনতা পাৰ্টীৰ নেতৃবৰ্গ কেন্দ্ৰীয় চৰকাৰৰ পৰা যিটো আমি উপহাৰ পাইছোঁ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আমাৰ যি চৰকাৰ ৰাজ্য চৰকাৰৰ ইয়াত আমি সুন্দৰ সুন্দৰ উপহাৰ পাম খুব ভাল বাৰ্তা আহিব মোৰ বিশ্বাস ভগৱন্ত মহাপুৰুষ গুৰুজনাই আৰু মা কামাখ্যাই আমাক আশীৰ্বাদ কৰিব আৰু অসমৰ বিকাশ হ'ব উন্নয়ন হ'ব আৰু অসমৰ শান্তি হ'ব আমি সেয়া সকলো অসমৰ ৰাইজে আশাৰে বাট চাইছে সেয়া অসমৰ ৰাইজে পাব চ' ৰাজীৱ ভৱনত মহিলাক অপদস্থ তেওঁলোকৰ জ্যেষ্ঠজনক সন্মান নকৰা আৰু আপোনালোকে মাৰপিটৰ কথা কৈছে কংগ্ৰেছক কংগ্ৰেছে মানুহে বিচৰা নাই আজি ৰাইজেতো বিচৰাই নাই ৰাহুল গান্ধীৰ শ্ব'টো ফ্লপ হ'ল সেইকাৰণে যেতিয়া কংগ্ৰেছৰ মানুহে কংগ্ৰেছকে বিচৰা নাই তেতিয়া ৰাইজে ক'ত কংগ্ৰেছক বিচাৰিব